মহাজোট বন্ধনলৈ আমচোৰ চৰম সকিয়নি। প্ৰাৰ্থী নিৰ্বাচনৰ ক্ষেত্ৰত দুৰ্বল প্ৰাৰ্থী নিৰ্বাচন কৰি বিজেপিক সহায় কৰা বুলি আমচোৰ এই সকিয়নি। আমচোৰ উপদেষ্টা আইনুদ্দিন আহমেদৰ এই সকিয়নি। আমাৰ হাতত মন্তব্য আহি পৰিছে, আমি মন্তব্য শুনাবলৈ লৈছোঁ। চাওক, আমাৰ কথাটো স্পষ্ট যে আমি আমচোৱে ইতিমধ্যে আমাৰ কথা স্পষ্ট কৰিছিলোঁ যে বিজেপি বিৰোধী যি মিত্ৰজোঁট হৈছে কংগ্ৰেছৰ নেতৃত্বত, এই মিত্ৰজোঁটে প্ৰাৰ্থী নিৰ্বাচনৰ ক্ষেত্ৰত অলপ সজাগ হ'ব লাগিব। আৰু তেখেতসকলক আমি এটা কথা স্পষ্টভাৱে জনাইছিলোঁ যে সংখ্যালঘু জনগণৰ বিভিন্ন সমস্যা আছে, এই সমস্যাসমূহ সমাধান হোৱা নাই। বিধানসভাৰ ভিতৰত আৰু বাহিৰত আমাৰ অপদাৰ্থ কিছু বিধায়ক নিৰ্বাচিত হৈ বিধানসভাৰ ভিতৰত তেওঁলোকে কোনো ধৰণৰ মাত মতা আমি আমাৰ দৃষ্টিগোচৰ নহ'ল। এই ধৰণৰ নিকাম্মা যিসকল বিধায়ক, অযোগ্য যিসকল বিধায়ক বিধানসভাৰ নিৰ্বাচিত হৈছিলে, জনগণৰ স্বাৰ্থত পিটি দি তেওঁলোকে কাম কৰিছিলে, এইসকলক যাতে পুনৰবাৰ প্ৰাৰ্থিত্ব প্ৰদান নকৰে আৰু যিসকলৰ জাতীয় চেতনা, জাতীয় দায়বদ্ধতা আৰু জনগণৰ প্ৰতি দায়িত্বশীল ব্যক্তি, তেখেতসকলক প্ৰাৰ্থী নিৰ্বাচনৰ ক্ষেত্ৰত মানে গুৰুত্বপূৰ্ণ ভূমিকা তেওঁলোকে গ্ৰহণ কৰিব। কিন্তু আমি দেখা পাইছোঁ যে কংগ্ৰেছ যি মিত্ৰজোঁট হৈছে, এই মিত্ৰজোঁটে প্ৰাৰ্থী নিৰ্বাচন ক্ষেত্ৰত এনেকুৱা কিছু দুৰ্বল প্ৰাৰ্থী তেওঁলোকে প্ৰক্ষেপ কৰি আছে আৰু যিসকলৰ কোনো জাতীয় চেতনা নাই, জাতীয় দায়বদ্ধতা নাই, জাতীয় কোনো জ্ঞান নাই, তেওঁলোকৰ সমস্যাৰ প্ৰতি কোনো ধৰণৰ জ্ঞান নাই, এইসমূহ প্ৰাৰ্থীক পুনৰবাৰ বিধানসভাত নিৰ্বাচিত কৰিবৰ কাৰণে তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ যো জা চলাই আছে। আমি আমচে তীব্ৰ ভাষাৰে মহাজোঁটলৈ সকিয়নি প্ৰদান কৰিছোঁ আৰু এনেকুৱা ধৰণৰ যদি প্ৰাৰ্থী তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰে তেতিয়াহ'লে আমচে তেওঁলোকক চৰম প্ৰত্যাহ্বান দিছোঁ আৰু তেওঁলোকে প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগিব আৰু ইয়াৰ ফল মিত্ৰজোঁটে ভুগিব লাগিব। শেষবাৰৰ মহামিত্ৰজোঁটলৈ আমি সকিয়নি প্ৰদান কৰিছোঁ যিসমূহ প্ৰাৰ্থীক তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিব বিচৰা হৈছে, এইসমূহ প্ৰাৰ্থী যদি জাতীয় চেতনা, জাতীয় দায়বদ্ধতা, সচেতন আৰু জনগণৰ প্ৰতি দায়বদ্ধশীল নহয় আৰু এইসকল বিগত সময়ত যদি তেওঁলোকৰ তেনেকুৱা কোনো পাৰ্ফৰ্মেঞ্চ নাই আৰু সেইসকলকে যদি গোপন মিত ৰেলীৰ জৰিয়তে দুৰ্বল প্ৰাৰ্থী প্ৰদান কৰি বিজেপিক চৰকাৰ গঠন কৰাত যদি সহায় কৰে, তাৰ কাৰণে ফল ভুগিব লাগিব কংগ্ৰেছ মিত্ৰজোঁটে। আমি আমচোৰ ফালৰ পৰা চৰম সকিয়নি প্ৰদান কৰিম।